অস্তিদাসক সদায় নিজক বিচাৰিবলৈ চেষ্টা কৰোঁ, কিন্তু কিয় জানো প্ৰতিবাৰে দেখোন বিফল হওঁ। অচিনাকি কোনোবাই চিনাকি সেই ঠাই দখল কৰিছে। এতিয়া চকুৰ টুকিবলৈ তোমাৰ বেহালাৰ প্ৰয়োজন নহয়, পুৰণা মেছেজবোৰে যথেষ্ট। যিদিনা বুজিবা ভুল তোমাৰ আছিল, সিদিনা মোক পাগলৰ দৰে বিচাৰিবা, আৰু চকু পানীৰ পৰিমাণটো মোতকৈও বেছি হ'ব তেতিয়া। আচলতে ভালপোৱা কোনো পাপ নহয়, কিন্তু ভুল মানুহক ভাল পালে পাপী হ'ব লগা হয়। এটা সম্পৰ্ক কৰিবলৈ দুজনৰ প্ৰয়োজন, আৰু ভাঙিবলৈ এজনে যথেষ্ট। সপোন প্ৰত্যেকে দেখে, কিন্তু সপোনবোৰ পূৰণ কৰা ভাগ্য প্ৰত্যেকৰ নাথাকে।